হাই ফ্ৰেণ্ডস সকল, তোমালোকক মোৰ এডুকেশ্যন হেল্প নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি তোমালোকক ক'বলৈ লৈছোঁ কমাৰ্চ ষ্ট্ৰীমৰ ক্লাছ টুৱেলভৰ চিলেবাছৰ সম্পৰ্কে আজি কিছু ক'বলৈ লৈছোঁ। তোমালোকে পোনপ্ৰথমে ইঞ্চুৰেঞ্চৰ চিলেবাছখন চাই লোৱা। এয়া তোমালোকে দেখিছা চিলেবাছ ফৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ কোৰ্চ টপিকছ টু বি ডিলিটেড। এতিয়া প্ৰতিটো ইউনিটৰ পৰা কিছুমান টপিক ডিলিট কৰা হৈছে, সেইকেইটা টপিক তোমালোকে পঢ়িব নালাগে ফৰ দিছ একাডেমিক ইয়েৰ 2020-21। ফাৰ্ষ্ট ইউনিট ওৱান, মেৰাইন ইঞ্চুৰেঞ্চ এক্ট 1963। এই টপিকটো তোমালোকৰ ফাৰ্ষ্ট ইউনিটৰ পৰা ডিলিট কৰা হৈছে, এইটো তোমালোকে পঢ়িব নালাগে, অৰ্থাৎ পৰীক্ষাত এই সম্পৰ্কে কোনো কুৱেশ্যন নাহে। তাৰপিছত ইউনিট টুটো চোৱা, ইয়াৰ পৰা তোমালোকৰ কি কি টপিক বাদ দিয়া হৈছে, হিষ্ট্ৰী অফ ফায়াৰ ইঞ্চুৰেঞ্চ, ডিষ্টিংচন বিটুইন ফায়াৰ ইঞ্চুৰেঞ্চ এণ্ড গেমলিং। তাৰপিছত ইউনিট থ্ৰীৰ পৰা তেনেদৰে ক্লাছিফিকেশ্যন অফ ব্ৰিক্স, ফায়াৰ টেৰিপ এণ্ড ফিক্সেশ্যন অফ ৰেট অফ প্ৰিমিয়াম। ইউনিট ফ'ৰৰ পৰা তেনেকৈ এক্সট্ৰা গ্ৰেচিয়া পে'মেণ্ট, ৰেটিং এণ্ড এভাৰেজ কণ্ডিশ্যন এণ্ড ইটছ ইফেক্ট অন ক্লেইম। তাৰপিছত পাঁচ নম্বৰ ইউনিটৰ পৰা অৰিজিন অফ মেৰাইন ইঞ্চুৰেঞ্চ, ডিষ্টিংচন বিটুইন মেৰাইন ইঞ্চুৰেঞ্চ এণ্ড লাইফ ইঞ্চুৰেঞ্চ এণ্ড ফায়াৰ ইঞ্চুৰেঞ্চ। ঠিক তেনেদৰে ছিক্স ইউনিটৰ পৰা বটমৰি বন, ৰেছপন, ডেনচিয়া বন। তাৰপিছত ইউনিট ছেভেনৰ পৰা ডিষ্টিংচন বিটুইন এক্সুৱেল এণ্ড কনষ্ট্ৰাক্টিভ টোটেল লছ, পাৰ্চিয়েল লছ, পাৰ্টিকুলাৰ এভাৰেজ লছ এণ্ড জেনেৰেল এভাৰেজ লছ। ইউনিট এইটৰ পৰা তোমালোকৰ ফাইডেলিটি ইঞ্চুৰেঞ্চ এণ্ড এমপ্লয়াৰ লাইবিলিটি ইঞ্চুৰেঞ্চ এইকেইটা টপিক বাদ দিয়া হৈছে, তোমালোকে টিক মাৰ্ক দি ল'বা কিতাপখন উলিয়াই। এয়া আছিল ইঞ্চুৰেঞ্চৰ নিউ চিলেবাছ, নিউ ৰিডিউচ চিলেবাছ। তাৰপিছত ইয়াৰ পিছত আমি একাউণ্টেঞ্চি চিলেবাছখন চাই লওঁ। হা, চিলেবাছ ফৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ কোৰ্চ টপিকছ টুল বি ডিলিটেড, পাৰ্ট এ, ইউনিট ওৱান, ইনচিডেঞ্চিয়েল ট্ৰেডিং এক্টিভিটিজ বাই এ নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন। তাৰপিছত ইউনিটটোৰ পৰা গাৰেণ্টি অফ প্ৰফিট টু এ পাৰ্টনাৰ, পাছ এডজাষ্টমেণ্টছ। ইউনিটিৰ পৰা কেপিটেলাইজেশ্যন মেথড অফ ভেলুৱেশ্যন অফ গুডউইল। তাৰপিছত এডজাষ্টমেণ্ট অফ কেপিটেলছ, চেঞ্জ ইন প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' এমং দ্য এক্সিষ্টিং পাৰ্টনাৰ্ছ। ঠিক তেনেদৰে ইউনিট ফাইভৰ পৰা কেলকুলেশ্যন অফ প্ৰফিট ফৰ দ্য কাৰেণ্ট পিৰিয়ড, ট্ৰিটমেণ্ট অফ জইণ্ট লাইফ পলিচি এণ্ড ইণ্ডিভিজুৱেল লাইফ পলিচি ইন কেছ অফ ডেথ অফ এ পাৰ্টনাৰ। তাৰপিছত ইউনিট ফাইভৰ পৰা তোমালোকৰ কোনো চেঞ্জ কৰা নাই, অৰ্থাৎ ইয়াৰ পৰা কোনো ধৰণৰ টপিক ডিলিট হোৱা নাই। তাৰপিছত পাৰ্ট বি ইউনিট ওৱান, ইছ্যু অফ শ্বেয়াৰ্ছ ফৰ কনচিডাৰেশ্যন আদাৰ দেন কেছ, বাই বেক অফ শ্বেয়াৰ্ছ মিনিং, এইকেইটা টপিক বাদ দিয়া হৈছে। তাৰপিছত ইউনিট টুৰ পৰা ঠিক তেনেদৰে ইছ্যু অফ ডিবেঞ্চাৰ্ছ ফৰ কনচিডাৰেশ্যন আদাৰ দেন কেছ, ইছ্যু অফ ডিবেঞ্চাৰ্ছ এজ এ কালেক্ট লেটাৰেল ছিকিউৰিটি। তাৰপিছত একাউণ্টিং ফৰ ইণ্টাৰেষ্ট অন ডিবেঞ্চাৰ্ছ, ৰাইটিং অফ ডিছকাউণ্ট অব্লিক লছ অন ইছ্যু অফ ডিবেঞ্চাৰ্ছ। তাৰপিছত ৰিডেম্পশ্যন অফ ডিবেঞ্চাৰ্ছ বাই পাৰ্চেজ ইন অপেন মাৰ্কেট বাই কনভাৰ্জন ছিংকিং ফাণ্ড মেথড। ঠিক তেনেদৰে ইউনিট থ্ৰীৰ পৰা কোনো ধৰণৰ চেঞ্জ হোৱা নাই, ফ'ৰ চেঞ্জ হোৱা নাই, ফাইভৰ পৰা এইকেইটা টপিক বাদ দিয়া হৈছে, তোমালোকে টিক মাৰ্ক দি ল'বা। টাইপছ অফ ৰেচিঅ', লিকুইডিটি ৰেচিঅ'জ, কৃষি ৰেচিঅ' ডিলিট কৰা হৈছে, ছভেঞ্চি ৰেচিঅ'জ, এক্টিভিটি ৰেচিঅ' এণ্ড প্ৰফিটেবিলিটি ৰেচিঅ'। ইউনিট ছিক্সৰ পৰা প্ৰিপেৰেশ্যন অফ কেছ ফ্ল' ছেটেল ষ্টেটমেণ্ট এজ পাৰ কাউণ্টিং ষ্টেণ্ডাৰ্ড ইছ্যুড বাই ICAI। তাৰপাছত অৰ পাৰ্ট চি, ইউনিট ওৱান ন' চেঞ্চ, ইউনিট টু ন' চেঞ্চ, ইউনিট থ্ৰীৰ পৰা এইকেইটা টপিক চেঞ্জ কৰা হৈছে বা ডিলিট কৰা হৈছে, অৰ্থাৎ ডিলিট কৰা হৈছে এইকেইটা চাই ল'বা তোমালোকে। ইউনিট ফ'ৰৰ পৰা এইকেইটা টপিক এপ্লিকেশ্যন অফ ইলেক্ট্ৰনিক স্প্ৰেডশ্বীট ইন জেনেৰেটিং একাউণ্টিং ইনফৰ্মেশ্যন, প্ৰিপেয়াৰিং ডিএপ্ৰিচিয়েশ্যন চিডিউল, লোন
payment schedule, pay for payroll accounting and other such application. Egita topic bad dia hoise tar pasot banking or pra syllabus banking or syllabus kon salwa ya tumalkor ki ki topic delete kora hoise 42 unit or pra ek number unit tor pra other banks progress of nationalization of banks lead banks scream group banking and chain banking as a unit or pra method of note issue clearing function of the RBI unity pra foreign exchange market non bank financial institution meaning and features tarsot unit 4 IFCI IDBI UTI and money market mutual fund eta topic bad dia hoise Hyundai's holder in due course payment in due course eta topic bad dia hoise tarsot unit 6 or pra tomalkor protection of collecting banker material alternation tarsot unit 7 or pra principles of sound investment and lending hypothecation letter of credit era topic tomalkor banking or pra bad dia hoise next business studies yar syllabus kon tomalke sailwa unit 1 or pra tomalkor management as an activity a process and a group levels of management unit 2 pra Techniques of Scientific Management Unit here for Economic Environment in India Privatization and Globalization Unit 4 for Types of Plans Unit 5 for Structure of Organization Formal and Informal Organization Unit 6 for Staffing as a Part of Human Resource Management Unit 7 for Maslow's Hierarchy of Need Theory barriers to effective communication tarsot unit 8 or pra techniques of controlling relationship between planning and controlling unit 9 or pra role and objectives of financial management factors influencing capital structure unit 10 or pra NSEL OT CEI grading procedure as EBI objectives eta topic bad dia hoise unit 11 or pra physical distribution choice of channel distribution objectives against advertising methods of publicity unit 12 or pra legal redressal with reference to consumer protection act role of consumer organization and NGOs ekta topic bad dia ase tumalke tick mark diloba তার পিছত তোমালোকৰ কমার্শিয়াল ম্যাথমেটিক্স এণ্ড ষ্টেটিষ্টিক্স ইয়াৰ সিলেবাসখন চাই লওঁ ইউনিট 1 সিম্পল এণ্ড কম্পাউণ্ড ইন্টাৰেষ্ট ইউনিট 1 ইয়াৰ পৰা তোমালোকৰ এনুইটি এই টপিকটো বাদ দিয়া হৈছে তাৰ পিছত ইউনিট 2 লিনিয়াৰ ইনইকুৱালিটিজ ইয়াৰ পৰা তোমালোকৰ লিনিয়াৰ ইনইকুৱালিটিজ এণ্ড দেয়াৰ গ্ৰাফিকাল ৰিপ্ৰেজেন্টেশ্যন এটো এক নম্বৰ টপিক বাদ দিয়া হৈছে তাৰ পিছত ম্যাথমেটিকেল ইনডাকশন এই টপিকটো বাদ দিয়া হৈছে ইউনিট 3 ৰ বি পাৰ্টৰ টো হৈছে ডিটারমিনেন্টস প্ৰবলেমছ ইউজিং প্ৰপাৰ্টি অফ ডিটারমিনেন্ট এই টপিকটো বাদ দিয়া হৈছে ইউনিট 4 ৰ পৰা ষ্টেটিষ্টিকেল এভাৰেজ ইয়াৰ পৰা ডেসিল and percentiles and hetu badia hoise tesot graphic method of location of median and quartiles and mode derivation of relationship between am gm and arithmetic mean geometric mean and harmonic mean eta topic badia hoise tar pasot measures of dispersion lorentz curve eta topic badia hoise tesot unit 6 or b part of correlation of pra curve pearson correlation coefficient numerical problems should be excluded it was related to malkor commercial mathematics and statistics or syllabus kon reduce tar pasot yeah last malkor salesmanship and advertising year syllabus kon sailwa yeah yeah dia ase group a fundamentals of salesmanship unit সমূহ দিয়া হৈছে এক নম্বৰ ইয়াৰ পৰা কিছুমান টপিক বাদ দিয়া হৈছে তোমালোকে চাই লোৱা এক নম্বৰ ইউনিটৰ পৰা ইভালুৱেশ্যন অফ চেলছমেন পাৰফৰ্মেঞ্চ এইটো টপিক বাদ দিয়া হৈছে
তাছে ইউনিট 2 পৰা ট্রেনিং অফ সেলমেন্স হেতু বাদি আছে 3 নম্বৰ টপিকৰ পৰা ইম্পৰটেন্স অফ কনজিউমাৰ প্ৰটেকচন তাৰ পিছত ৰোল অফ কনজিউমাৰ অৰগানাইজেশ্যন এণ্ড এনজিঅস এটো টপিক বাদ দিয়া হৈছে তাৰ পিছত 4 নম্বৰ ইউনিটৰ পৰা কোনো ধৰণৰ টপিক বাদ দিয়া হোৱা নাই তাৰ পিছত গ্ৰুপ বি হৈছে ইয়াৰ পৰা তোমালোকৰ 5 নম্বৰ ইউনিটৰ পৰা এলিমেন্টছ অফ লেআউট 6 নম্বৰ ইউনিটৰ পৰা কম্পিটিশ্যন কম্পিটিটৰ্ছ প্ৰডাক্ট এডভাৰটাইজিং কষ্ট ৰিলেচন উইথ আদাৰ ডিপাৰ্টমেণ্ট ইভালুৱেশ্যন অফ ইফেক্টিভনেছ অফ এডভাৰটাইজমেণ্ট এইটা বাদ দিয়া হৈছে তাৰপিছত 7 নম্বৰ ইউনিটৰ পৰা ন' চেঞ্চ ইয়াৰ পৰা কোনো ধৰণৰ টপিক বাদ দিয়া হোৱা নাই 8 নম্বৰ ইউনিটৰ পৰা ক্ৰিয়েশ্যন অফ এডভাৰটাইজিং মেটেৰিয়েল চেকিং এইকেইটা টপিক বাদ দিয়া হৈছে তাৰপিছত 9 নম্বৰ টপিক 9 নম্বৰ ইউনিটৰ পৰা তোমালোকৰ মাৰ্কেট ৰিচাৰ্চ প্ৰচেছ এণ্ড টেকনিক্স এণ্ড মেথডছ এইকেইটা টপিক বাদ দিয়া হৈছে এয়াই আছিল তোমালোকৰ কমাৰ্চ ষ্ট্ৰীমৰ ৰিডিউচ 30% যিখন ৰিডিউচ চিলেবাছ নতুন সেইখন আছিল আৰু ভিডিঅ'টো চাই যদি ভাল পালা তেন্তে প্লিজ লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা মানুহৰ ধৰণৰ এডুকেশ্যন ৰিলেটেড ভিডিঅ' বনাই থাকোঁ তোমালোকে সকলোতকৈ আগতে চাবলৈ সক্ষম হ'বা যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা